চাওক, আপোনালোকে যেতিয়া এটা ৰিলেশ্যনশ্বিপত গৈ পেলাই আপোনালোকৰ বিভিন্ন ধৰণৰ প্ৰব্লেমৰ কাৰণে আপোনালোকৰ ৰিলেশ্যনশ্বিপটো সামাজিকভাৱে আপোনালোকে বিয়া কৰিব নোৱাৰে, নোৱাৰাৰ ফলত আপোনালোকে এটা সিদ্ধান্ত লৈ পেলাই বেলেগভাৱে বিয়া হৈ যায়। হোৱাৰ পিছত কেনেকুৱা কিছুমান পৰিস্থিতিৰ সন্মুখীন হয় প্ৰায়বিলাক ল'ৰা ছোৱালীয়ে আমি দেখিবলৈ পাওঁ, যে ফেমিলি মেম্বাৰ্ছবিলাকে তেওঁলোকক ফোন কৰি আৰু বিভিন্নভাৱে ডিটেইন কৰি পেলাই ঘৰলৈ লৈ আহে। অনাৰ পিছত যে তেওঁলোকক প্ৰতিশ্ৰুতি দিয়ে যে আমি তেওঁলোকক বিয়া পাতাই দিম, কিবা কৰিম, হেনটেন কিবা কিবি বহুত বহুত কথা, কিন্তু ধৰি লওক ইলিগেলিভাৱে তেওঁলোকক ফোন চোন ৰাখি লৈ পেলাই তেওঁলোকৰ আশাবিলাক পূৰণ কৰিব নোৱাৰে। নোৱাৰাৰ ফলত কি হয়, বিভিন্ন ধৰণৰ বিভিন্ন ষ্টেপ লোৱা আমি দেখিবলৈ পাইছোঁ। কিন্তু এনে ক্ষেত্ৰত আমাৰ কনষ্টিটিউশ্যনখনে, সংবিধানখনে আপোনালোকক এনেকুৱা এটা ৰাইট দিছে, যোনটো ৰাইট আৰ্টিকল 226ৰ আণ্ডাৰত এটা ক্ৰেট আপুনি লোকেল হাইকোৰ্টত ফাইল কৰিব পাৰে। নামটো হ'ল ৰিট অফ হেবিয়াছ কৰ্পাছ। এই হেবিয়াছ কৰ্পাছৰ আণ্ডাৰত আপোনালোকে যোনে আপোনালোকক ইলিগেলিভাৱে ডিটেইন কৰিছে তেওঁলোকক কোৰ্টলৈ মতা হ'ব, আৰু আপোনাক যোনে আপোনাকো কোৰ্টলৈ মতা হ'ব। আপোনাক সাক্ষী লোৱাৰ পিছত তেওঁলোকক আপোনাক যোনে যোনে ইলিগেলিভাৱে ডিটেইন কৰিছে তেওঁলোকক মাতি তেওঁলোকৰ ওপৰত একশ্যন লোৱা হ'ব। তাৰ উপৰিও তেওঁলোকৰ পৰা কম্পেনচেশ্যনো আপোনালোকক আপোনালোকে ক্লেইম কৰিব পাৰিব কোৰ্টত। আৰু এই ইলিগেলি ডিটেনশ্যনটো যদি পুলিচে কৰে তেতিয়াহ'লে পুলিচৰ ওপৰতো একশ্যন লোৱা হ'ব। কিন্তু এটা কথা মনত ৰাখিব, যেতিয়া আপুনি এই ৰিটটো হেবিয়াছ ৰিট অফ হেবিয়াছ কৰ্পাছটো ফাইল কৰিব যাব, আপোনালোকৰ হাতত লিগেলি কোৰ্ট মেৰেজৰ চাৰ্টিফিকেট আপোনালোকৰ হাতত থাকিব লাগিব, বা অন্য কিছুমান ডকুমেণ্ট যিটো আপোনালোকে লিগেলি প্ৰুফ কৰিব পাৰে যে আপোনালোকক বিবাহিত বুলি, সেইখন থাকিব লাগিব। চব কথাখিনি মন দিব।